তেখেতক মই তেনে অৱস্থাত এৰি থৈ আহিব নোৱাৰিলোঁ সাবা এদিন তোমাৰ স্বভাৱটোৱে ডাঙৰ বিপদত পেলাব হ'ব পাৰে মই কাকো বিপদত এৰি আহিব নোৱাৰোঁ এদিন তোমাকো এৰি হোৱা নাছিলোঁ আজি তোমাৰ দেউতাকো এৰি আহিব নোৱাৰিলোঁ দেউতা এই তোমাৰ লগত থকাতকৈ মই ঘৰলৈ গুচি যোৱাই ভাল অ গুচি যোৱা মোৰ চকুৰ আগৰ পৰা তুমি এটা চৰিত্ৰহীন কি কৰা তুমি মোক মই থাকোঁতেনো আপুনি ইমান চিন্তা কৰিব লাগেনে দেউতা এতিয়া শুইছে নহ'লেতো আপোনাৰ লগত কথাই পতাই দিলোঁ হয় হ'ব দিয়া তুমি কৈছা যেতিয়া মই বিশ্বাস কৰিছোঁ ছাৰ মোৰ গাত একো দুখ নাই মই মাৰপিট কৰা নাই আপোনালোকে মোৰ কথাটো শুনি লওক ভাই তাৰ থানালৈ বল তোৰ কথা কিয় শুনিম গুৰু ভাল আছিল বুজিছো প্ৰাণে নামাৰিলে নহলে দেউতায়ো যে কথা কিছুমান কয় আৰু কাৰ কেতিয়া কি হয় কোনেও নাজানে খুৰা এইবিলাকতো লাইট কেছ কথাতে কয় নহয় সাৱধানীৰ মৰণ নাই বুজিছ ৰঞ্জুন পৰিয়ে ফোন কৰি মোক যেতিয়া কয় মইতো ভয় খাই গ'লো ভাবিছোঁ খুৰাৰ সাংঘাতিক কিবা এটা হৈছে কথাবোৰ বেছিকৈ সুধিবলৈও বেয়া নহয় ছোৱালী মানুহ এই কিবা কয় তই মোক ৰুম বুলি ক'লি যে এই ৰ মানে টেনচনতে গোটেইবিলাক মানে কিবা খেলি মেলি হৈ গৈছে তই বুজিছ নহয় বেয়া নাভাবি দেই এতিয়ালৈকে পলাশ কিয় আহি পোৱা নাই ইমান দেৰি কৰিছে মোৰ কথাৰ ভাল বেয়া শুদ্ধ অশুদ্ধ একো বিচাৰ কৰি নাচায় মোৰ ওপৰত খং কৰিছে চাগে নকৰোঁ ময়ো আজি উপজাচি তালৈ ফোন নকৰোঁ যি হয় হওক হস্পিটেললৈ গ'ল নেকি আকৌ সি ফোন কৰোঁ ৰাস্তাত কেইজনমান ল'ৰাৰ লগত কাজিয়া কৰি আছিল সেইকাৰণে তাক থানাত আনিছো ঐ তই যা কি নামটো পলাশ ৰাস্তাত এনেকৈ কাজিয়া কৰি কিয় আছিলি ছাৰ মই আপোনালোকক বাৰে বাৰে কৈছো মই একো কাজিয়া কৰা নাই মই কাকোৱে মাৰপিট কৰা নাই মই মাত্ৰ তেওঁলোকৰ মাজত সোমাই তেওঁলোকৰ কাজিয়াখনে ভাঙি দিছিলো অ' আচ্ছা তই তাৰমানে মৰেল পুলিচ ঐ আইন হাতত তুলি ল'বলৈ পাৰ্মিশ্যন ক'ত পালি হা ক'ৰ পৰা পালি ছাৰ আপোনালোকে মোৰ কথাটো বুজিবলৈ চেষ্টা কৰক চুপ কথা ক'ব আহিছা তোক মই ৰ'ব ছাৰ আপোনালোকে এখেতক বিনা দোষত শাস্তি নিদিব এখেতৰ গাত একো ভুল নাই তুমি ৰাস্তাৰ আহি থাকোঁতে তোমাক এখেতসকলে উঠাই অনা দেখা পালোঁ পিছে পিছে ময়ো আহিলোঁ বাইদি ভাই আপুনি কোন মই এখেতৰ বন্ধু পেছাৰ এগৰাকী ব্যৱসায়ী তাৰমানে আপুনি কি আমাক আইন কানুন শিকাবলৈ আহিছে কোন ভাল কোন বেয়া আমি কি নাজানো চাওক ই ৰাস্তাত মাৰপিট কৰি থাকোঁতে অন দ্য স্পট আমাৰ সিং এটা গেৰেজ কৰি থানালৈ লৈ আহিছে এতিয়া কিবা এটা ফাচলে নোহোৱালৈকে মই তাক এৰি দিম বুলি আপুনি কেনেকৈ ভাবিলে কিন্তু ছাৰ ৰ'ব চাওক পুলিচৰ কিছুমান ৰুল ৰেগুলেশ্যন আছে আৰু প্ৰমাণ নেপালে আমি একো কাম নকৰোঁ এই ল'ৰাটো কোন কি কথা তাৰ প্ৰমাণ পালেহে আমি এটা সিদ্ধান্তত উপনীত হ'ব পাৰিম আৰু এটা কথা নহয় পল্লৱ মোৰ ভাল বন্ধু মই তাক ভালকৈ জানো এনেকুৱা ভুল সি কেতিয়াও নকৰে হয়তো ক'ৰবাত কিবা ভুল বুজাবুজি হৈছে এবাৰ কেছটো ভালকৈ চালি জাৰি চালে ভাল আছিল নেকি ছাৰ পুলিচৰ ভুল নাইচ টু মিট ইউ মিষ্টাৰ কি নাম আপোনাৰ মৃত্তিক চৌধুৰী চাওক মিষ্টাৰ মৃত্তিক পুলিচে ভুল কৰিছে নাই সেইটো মই নাজানো কিন্তু আপুনি যে ভুল কৰিছে সেইটো কিন্তু খাটা মানে ছাৰ কেলে আপুনি যে নিজৰ বন্ধুৰ নামটোৱে ভুলকৈ উচ্চাৰণ কৰিছে সিয়েই মাত্ৰ ক'লে তাৰ নাম পলাশ আৰু আপুনি ক'লে পল্লৱ ইণ্টাৰেষ্টিং বন্ধু হৈ বন্ধুৰ নামটোকে নাজানে অথনিৰ পৰা চিৰিয়েল চোৱাতে ব্যস্ত হৈ আছা
কিবা লাগিলে মইনাক কলে হল মইনা দেখোন আছে তোমার লগত পাতিবলগিয়া কথাটো মইনার লগত পাতিব নোৱাৰো তো উহ রাম আহিল আৰু ডিস্টার্ব কৰিবলৈ ৰবছন মই কিবা এটা চাই আছো মই তোমাক ডিস্টার্ব কৰিবলৈ অহা নাই মৃত্তিকলৈ ফোন কৰিছিলা নেকি আপুনি যে মোক ফোন কৰাৰ কথা কৈ আছে হিউটো মোলে ফোন এটা কৰিব পাৰে ও ঘৈণীয়েক লগত আছে তো মাক বাপেক কোন কত আছে সেইবোৰ সকলো পাহৰিলে মনয়া শহুৰেকৰ ঘৰলৈ ফোন ঠিকেই কৰিছে চাগে ৰবা মুখত যিহকে আহে তাকেই কৈ নিদিবা কি হৈছে কিয় ফোন কৰা নাই তুমি ফোন এটা কৰি তো খবৰ ল'ব পাৰা আৰু তুমি ফোন কৰিলে তুমি সৰু হৈ নোযোৱাতো গুণগুণৰ দেউতাক গুৱাহাটীলৈ যাওঁতে এক্সিডেণ্ট হৈছে মৃত্তিক আৰু গুণগুণ গুৱাহাটীলৈ গৈ দেউতাকৰ লগতেই ব্যস্ত হৈ আছে ময়ো যদি তোমাৰ দৰে অৰ্থহীন এটা অভিমান এটা জেদ ধৰি ফোন নকৰিলোহেঁতেন হয়তো খবৰটো ময়ো নাপালোহেঁতেন মলয়া মানুহৰ ঘৰবোৰ সংসাৰবোৰ তুমি চোৱা টিভি চিৰিয়েলবোৰৰ দৰে নহয় সংসাৰ এখন একেলগ কৰি ৰাখিবলৈ হ'লে সকলোৱে অহংকাৰ অকণমান ত্যাগ কৰিব লাগে সেইখিনি কথা মই জানিবলৈ মৃত্তিকে বা গুণগুণে মোক ফোন এটা কৰি খবৰ দিব পাৰে খবৰটো যেনেকৈ নহওক পালাতো ফোন এটা কৰি খবৰ ল'বা মই তোমাক কোৱাৰ দায়িত্ব ক'লো বাকী তোমাৰ কথা মনত ৰাখিবা বোৱাৰীজনীও এইখন ঘৰৰেই সদস্য তাই বোৱাৰীজনী হৈ মোলৈ ফোন এটা কৰি খবৰ দিব নোৱাৰে নেকি তাই যদি মোৰ ওচৰত সৰু হ'ব নোখোজে মই কিয় সৰু হ'বলৈ যাম মোৰ কিবা আত্মসন্মান নাই নেকি তোমাক মই ড্ৰপ কৰি দিম আৰু এই ৰাতিখন তুমি গাড়ীও নাপাবা নাই মোৰ খোজকাঢ়ি যোৱাৰ অভ্যাস আছে মই থাকোঁতে তোমাক মই খোজকাঢ়ি যাব দিম গাড়ীত বহা নালাগে মৃতিক মই মেনেজ কৰি লওঁ অ'কে তুমি বহা বহা কি হ'ল তই এনেকৈ সকলো ঠিকে আছেতো কি হৈছে তোৰ তই এনেকৈ কান্দিছ কি কি হ'ল কচোন অর্ধাঙ্গিনী আগবঢ়াইছে লোটাস ম্যাট জেল এস পি এফ 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए आइडिया 4G डायनासोर अनवांटेड 21 डेज टीपीएस अपाची मेट ब्लू निहार जैस्मिन मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर মোৰ আচল নাম পল্লৱ পলাশ মোৰ ঘৰত মাতা নামহে সঁচাকৈ কৈছোতো হয় ছাৰ মোৰ শহুৰদেউতাক হস্পিটেলত ভৰ্তি কৰিছোঁ তেনেস্থলত এওঁ যদি মোৰ বন্ধু নহ'ল হয় মই ইয়ালৈ ৰাতিখন কিয় আহিলোঁ হয় কওকচোন সেইবোৰ বাৰু বুজিলোঁ কিন্তু ইহঁতৰ দৰে ল'ৰাবোৰ আপোনালোকে মোক বিশ্বাস কৰে বা নকৰে মই নাজানো কিন্তু সেই কাজিয়াখনত মই জড়িত নহয় সেইটো মই বাৰে বাৰে ক'ম বাহিৰত গুণ্ডাগিৰি আৰু থানালৈ আহিলে একেবাৰে ভদ্ৰলো সেইটো মানুহো মই নহয় ছাৰ মোৰ চকুৰ সন্মুখত কেইজনমান ল'ৰাই এজন ল'ৰাক নিষ্ঠুৰভাৱে মাৰপিট কৰিব আৰু মই হাত সাৱটি বহি থাকিম সেইটো কেতিয়াও হ'ব নোৱাৰে ছাৰ সেইখিনি সময়ত সেই ল'ৰাজনক বচোৱাটো মই মোৰ দায়িত্ব বুলি ভাবিলোঁ সেই ল'ৰাজনক বচোৱাটো যদি মোৰ ভুল হ'ল তেনেহ'লে চৰি এইখন মোৰ কাৰ্ড ছাৰ যদি কিবা প্ৰব্লেম হয় মোলৈ ফোন কৰিব মই পল্লৱক থানাত হাজিৰ কৰাম এতিয়া যদি পাৰে প্লিজ তাক যাবলৈ দিয়ক ঠিক আছে আপোনাৰ ওপৰত বিশ্বাস ৰাখি মই ইয়াক যাবলৈ দিছোঁ থেংক ইউ কিন্তু হেল্ল' মিষ্টাৰ ছেকেণ্ড টাইম যাতে এনেকুৱা পৰিৱেশত নেদেখোঁ ঠিক আছে ছাৰ ধন্যবাদ ছাৰ মোৰ ওচৰত ইমানখিনি বিশ্বাস ৰখাৰ বাবে মই আপোনাৰ ওচৰত কৃতজ্ঞ ৱেলকাম বেয়া নাপাব আজিকালিতো জানেই দেশখনত হত্যা লুণ্ঠন ধৰ্ষণ এইবোৰ গোটেই গতানুগতিক ঘটনা হৈ পৰিছে এতিয়া বিশ্বাস বোলা বস্তুটো আচলতে অস্বাভাৱিক হৈ পৰিছে কথাটো হয় ছাৰ ঠিক আছে আপোনালোকে এতিয়া যাব পাৰে অ'কে ছাৰ থেংক ইউ আহিছোঁ ছাৰ ইমানতে যে কেছটো ছল্ভ হ'ল মোৰ আকৌ ভয় লাগিছিল যিমানে নহওক আইন কানুনৰ কথাটো মই যে তোমাক কৈছোঁ এই ঘটনাটো মোৰ গাত একো দুখ নাই মই জানো তোমাৰ গাত একো দুখ নাই কিন্তু যুগটোৱে এনেকুৱা চকুৰ আগত এনেকুৱা ঘটনা দেখিও চকুবোৰে কুলিৰ ভাও ধৰাটোহে উচিত আৰু উপকাৰীকো অজগৰে খায় ঠিকেই কিন্তু তোমাৰ দেউতাৰ কি খবৰ ভাল পাইছেনে এতিয়া সুস্থই তোমাৰ কেছটোত লাগি থাকোঁতে সেইবোৰ পাহৰিছিলোৱে কিন্তু তোমাক বিপদত দেখি মইনো এৰি থৈ কেনেকৈ বাৰু ঠিকেই আছে বাইদেউৱে তোমাক কিন্তু মই বহুত বেয়া পাই আছোঁ অকল মই বুলিয়েই নহয়
মোৰ ৱাইফ আৰু শহুৰ দেউতায়ো বহুত বেয়া পাইছে। কিয়? আৰে তুমি হঠাতে মানুহটো নোহোৱা হৈ গ'লা, এটলিষ্ট মোৰ ৱাইফৰ লগত চিনাকি হৈ আহিব পাৰিলাহেঁতেন। পাৰিলোহেঁতেন, কিন্তু চিনাকি হ'ব নালাগে, কিন্তু আহোঁতেতো মাত এষাৰ দি আহিব লাগে। ঠিক আছে, এতিয়াই কৈ দিছোঁ, তুমি সঁচাকৈ আজি মোক বহুত ডাঙৰ সহায় কৰিলা। এই সহায় নকৰা হ'লে আজি হয়তো গোটেই ৰাতি মই মহৰ কামোৰ খাই লকাপতে পৰি থাকিব লাগিল হয়। কিন্তু তুমি মোৰ শহুৰ দেউতাৰ কাৰণে যিখিনি কৰিলা তাৰ ঋণ মই কেতিয়াও পৰিশোধ কৰিব নোৱাৰিম। কি ঠিক, কিজানিবা কেতিয়াবা ইয়াতকৈ ডাঙৰ সহায় প্ৰয়োজন হ'ব পাৰে। যিমান ডাঙৰ প্ৰব্লেমেই নহওক, তোমাৰ কাৰণে মই সদায় ৰেডি। ঠিকে আছে, তুমি এতিয়া যোৱা, ৰাতিও বহুত হ'ল, তোমাক আকৌ হস্পিটেলতো প্ৰয়োজন হ'ব পাৰে। একো নাই, এটা কাম কৰোঁ, তোমাক মই ড্ৰপ কৰি দিওঁ। ভাবিছিলোঁ মই হোটেল যাওঁ, কিন্তু এতিয়া ডাইৰেক্ট হস্পিটেললৈ যাম। নালাগে, হ'ব, মই নিজে গুচি যাম, তুমি যোৱা। নালাগে, তোমাক মই ড্ৰপ কৰি দিম, আৰু এই ৰাতিখন তুমি গাড়ীও নাপাবা। নাই, মোৰ খোজকাঢ়ি যোৱাৰ অভ্যাস আছে। মই থাকোঁতে তোমাক মই খোজকাঢ়ি যাব দিম, গাড়ীত বহা। নালাগে মৃতিক, মই মেনেজ কৰি লওঁ। অ'কে, তুমি বহা বহা। মলয়া, কি হ'ল? মই এবাৰ গুণগুণহঁতৰ ঘৰৰ পৰা আহোঁ নেকি, তুমি যদি যাওঁ বুলি ভাবা ওলোৱা এতিয়া। অঁ, মানুহগৰাকী ঘৰতে ক'লে আছে, গিৰিয়েকৰ কথাটো শুনি চাগে চিন্তাত পৰিছে, তাতে এজনী ছোৱালীৰ কেছটোৱে তেওঁলোকক বেছি চিন্তাত পেলাইছে। মোৰ বোধেৰে মানুহজনে এইবোৰ কথাকে হোৱাই নোহোৱাই চিন্তা কৰোঁতে কৰোঁতে এই অৱস্থা হ'ল। আমি গ'লে তেখেতে ভালো পাব, আৰু বিপদতহে মানুহক প্ৰয়োজন হয়। মৃত্যুকৰ লগত কথাবোৰ ফোনতহে পাতিছোঁ, সিও ব্যস্ত। এবাৰ মানুহগৰাকীৰ ওচৰলৈ গ'লে ঘটনাটো কি হৈছিল জানিব পাৰিম। আপুনি ভাল পায় বেয়া পায় সেইটো আপোনাৰ কথা, মই সেইবোৰ মানুহৰ ঘৰলৈ যাব নোৱাৰোঁ, সেইটো আগতেও বহুবাৰ কৈছোঁ। অঁ, আমাৰ লগত নিমিলা কিছুমান মানুহৰ ঘৰত মই এনেই উভৰি নথওঁ। বেমাৰ আজাৰ এক্সিডেণ্ট এইবোৰতো গতানুগতিক কথা, যিটো কাম এটা ফোনত হয় তাৰ কাৰণে সেই মানুহ ঘৰলৈ যোৱাৰ কি প্ৰয়োজন? তুমি মানুহ ঘৰৰ বিপদৰ সময়তো হ'ব, তুমি যাব নালাগে, তুমি তোমাৰ অহংকাৰতে অটল হৈ থাকা, মই অকলে যাম। এটা কথা সদায় মনত ৰাখিবা, মানুহৰ দিন সদায় সমানে নাযায়। কি হ'ল তই এনেকৈ, সকলো ঠিকে আছেতো? কি হৈছে তোৰ, তই এনেকৈ কান্দিছ কিয়, কি হ'ল কচোন? পল্লৱ, এনি প্ৰব্লেম? মই মানে এতিয়াই ঘৰলৈ যাব খোজা নাই। কিয়? তুমিতো কৈছিলা তোমাৰ ঘৰত তোমাৰ পত্নী আৰু তুমি, কিন্তু পত্নীক অকলে থৈ আহি তুমি ঘৰলৈকে যাব বিচৰা নাই। নাই, এনেই তুমি এনেই বুলি ক'লে মই বিশ্বাস নকৰোঁ, হয়তো তোমাৰ কিবা ইম্পৰ্টেণ্ট কাম আছে, নহ'লে তোমাৰ পত্নীৰ লগত কাজিয়া লাগিছে, ইয়াৰ কোনটো কোৱা? এটাও নহয়। তুমি মোক ক'বলৈ টান পালেও মই মুখখন দেখিয়েই গম পাইছোঁ যে তোমাৰ পত্নীৰ লগত নিশ্চয় কিবা এটা হৈছে, আৰু তুমি এবাৰো তেওঁলৈ ফোন কৰা নাই। কি হ'ল এতিয়া, তুমি ক'বা নে তোমাৰ পত্নীক মই নিজেই সুধিম? নাই নাই, মোৰ পত্নীক তুমি সুধিব নালাগে, তেওঁক কথাবোৰ মই নিজেই ক'ম। মানে পল্লৱ, তুমি মোক তোমাৰ বন্ধু বুলি ভাবিব পাৰা, বেছি পাৰ্চনেল যদি নালাগে, আদাৰৱাইজ তুমি যিকোনো কথাই মোৰ লগত শ্বেয়াৰ কৰিব পাৰা। কথাটো মানে, মই আজি কোম্পানী এটাত জইন কৰাৰ কথা আছিল, অঁ, কিন্তু সময়মতে মই অফিচত গৈ নাপাওঁ। আচ্ছা, আৰু জইন কৰাও নহয়, সেই কথাটো লৈ মোৰ পত্নী মোৰ ওপৰত কিছু গৰম হৈ আছে। অ', অলপ দেৰি পিছত তেওঁ হয়তো মোলৈ নিজেই ফোন কৰিব, সেইখিনি সময়লৈ মই ঘৰলৈ যাব খোজা নাই। পইণ্ট, মই তোমাক এইখিনিতে ৰাখিম। অ', ইয়াতে ৰ'বা, এইখিনিতে মোৰ ঘৰ, তুমি যোৱা, তোমাৰ পত্নী কোৱাগৈ মই আহিছোঁ বুলি। ঠিক আছে, যোৱা যোৱা যোৱা। মৃত্যুকৰ আগত সকলো কথা ই কৈ দিলে নেকি, এতিয়া মই কি উত্তৰ দিম? কি হ'ল, কলিং বেলটো নবজোৱা কিয়? কলিং বেলটো বেয়া হৈ আছে। অলা, পাগল হোৱা নাই তো? তুমি যদি নামাতা মই মাতিছো। শুনিছা? কাৰে
অহা 4 ছেপ্টেম্বৰৰ পৰা উপভোগ কৰক আপোনাৰ প্ৰিয় চেনেল ৰঙত। তই এনেকৈ কান্দি থাকিলে কি হৈছে আচল কথাটো মই কেনেকৈ গম পাম? ও মা, কিয় কান্দিছা? নাকান্দিবাচোন। তোমালোকে মোক সেইখন ঘৰলৈ কিয় বিয়া দিছিলা? বিয়া দিছিলা নে কাম কৰিবলৈ পঠিয়াইছিলা? এনেকুৱা মানুহৰ ঘৰত বোৱাৰী হোৱাতকৈ আনৰ ঘৰত কাম কৰি খোৱাই ভাল। মই আছো নহয়, চব ঠিক হৈ যাব। তই ইমান চিন্তা কৰি নাথাকিবিচোন। ৰচোন নাকান্দিবি। সেইখন ঘৰলৈ মোৰ আৰু যাবলৈ মন নাই। তই এনেকৈ ভাগি পৰিলে কেনেকৈ হ'ব? ভালকৈ বুজাই কচোন। ৰ, মই পৱনৰ লগত কথা পাতিম। নালাগে মা, তাৰ লগত কথা পাতি লাভ নাই। মোৰ কথা সেইবোৰেই, সৰু সৰু কথাত তেওঁ মোৰ লগত কাজিয়া কৰে। একচুৱেলি আজি তুমি মোৰ শহুৰ দেউতাৰ লগত হস্পিটেলত লাগি থাকোঁতেই তোমাৰ চাকৰিটো গ'ল। নাই নহয়, ফেক্ট সেইটোৱে। আৰু চোৱাচোন, হস্পিটেলত ময়ো তোমাৰ কিমান টাইম ৱেষ্ট কৰিলোঁ। আগতেই যদি গম পালোহেঁতেন তোমাৰ ইমান সমস্যা নহ'লহেঁতেন। হ'ব, তেনেকুৱা চাকৰি বিচাৰিলে বহুত পাই যাম, কিন্তু তোমাৰ দেউতাক তেনে অৱস্থাত মই এৰি আহিব নোৱাৰিলোঁ হয় দিয়াচোন। আৰু এইবোৰ কথা লৈয়ে তুমি তোমাৰ পত্নীৰ লগত কাজিয়া কৰি ঘৰৰ পৰা ওলাই আহিছা, আৰু মই উভতাই লৈ যাব বিচাৰোঁতেও তুমি যাব বিচৰা নাই। এম আই ৰাইট? হ'ব, আমাৰ মাজত বুজাবুজি আছে। তুমি এতিয়া গৈ থাকা, মোৰ দেৰি হ'ব। চে, আজি মোৰ কাৰণে তোমাৰ এটা ডাঙৰ সমস্যা হ'ল। এটা কাম কৰোঁ, মই তোমাৰ পত্নীক লগ ধৰি সকলোবোৰ কথা বুজাই কওঁ আৰু তেওঁক ক্ষমাও খোজোঁ। কি? অবভিয়াছলি মই বুজালে তেওঁ নিশ্চয় বুজিব। আৰু ইয়াত ভুল তোমাৰো নাই, তোমাৰ পত্নীৰো নাই। হয়তো তেওঁ তোমাক বহুত বেছি ভাল পায়, সেইকাৰণে তোমাৰ হাতৰ পৰা এটা ইম্পৰ্টেণ্ট কাম হেৰাই যোৱাটো তেওঁ বিচৰা নাই। নাই, নালাগে, মই বুজালে তেওঁ বুজি পাব। তুমি গৈ থাকা। না, আজি মই নাযাওঁ, তোমাৰ পত্নীক লগ ধৰিহে যাম। ব'লা, মই এতিয়া তোমাৰ ঘৰলৈ যাম। নহয়, মানে নালাগে নেকি? ব'লা ব'লা ব'লা, টাইম ৱেষ্ট কৰি লাভ। ব'লা, দেৰি কৰি লাভ নাই আৰু। এটা কাম কৰোঁ, তুমি তেওঁৰ লগত বেলেগ এদিন চিনাকি হ'বা। তেওঁৰ মানে আজি মুডটো ভাল নহয়। কিয়, তোমাৰ পত্নীয়ে তোমাৰ খঙত মোক গালি পাৰিব বুলি ভয় খাইছা নেকি? তুমি টেনশ্যন নল'বা, মই বুজালে তেওঁ নিশ্চয় বুজিব। আহা, তোমাক মানে এইটো অৱস্থাত মোৰ ঘৰলৈ নিবলৈ একদম মন যোৱা নাই, তুমি কথাটো বুজিবলৈ চেষ্টা কৰা। কোনো কথা নাই, মোৰ কাৰণে তোমাৰ ভাল চাকৰি এটা হেৰাল, আৰু মোৰ ভুলৰ শাস্তি মই তুমি পোৱাটো বিচৰা নাই। চ' কথাটো মই তেওঁক ভালকৈ বুজাইহে যাম। আহা, সেইটো নহয়। হে ভগৱান, এই মৃত্তিকক ঘৰলৈ কিয় মাতি আনিলে? তুমি যোৱা, তোমাৰ পত্নী কোৱাগৈ মই আহিছোঁ বুলি। ঠিক আছে, যোৱা যোৱা যোৱা। মৃত্তিকৰ আগত সকলো কথা ই কৈ দিলে নেকি? এতিয়া মই কি উত্তৰ দিম? কি হ'ল, কলিং বেলটো নবজোৱা কিয়? কলিং বেলটো বেয়া হৈ আছে। তুমি যদি নামাতা মই মাতিছো। ৰবা, শুনিছা? অলপ ওলাই আহচোন, আলহী এজন আহিছে। ফুল দিয়া নাই, ঘৰত নাই যেন পাইছোঁ। কিয় নাথাকিব? তলাটো মাৰা নাই। কি হ'ল, মাত বোল দিয়া নাই যে? অলপ ওলাই আহাচোন। যি হয় দেখা যাব। হেল্ল', আপুনি ক'ত আছে? মই বন্ধু এজনৰ লগত আছোঁ। ডক্টৰে আপোনাক এবাৰ লগ পাব বিচাৰি আছে, পাৰে যদি আহকচোন। আচ্ছা, গৈ আছোঁ মই। সিদ্ধাৰ্থ আহিছিল, দেউতাৰ লগত কথা পাতি আছে, আপুনি পাৰে যদি সোনকালে আহক। ঠিক আছে, মই 10 মিনিটৰ ভিতৰত গৈ পাই আছোঁ। ঠিক আছে পল্লৱ, মই গৈ থাকোঁ, ডক্টৰে মোক বিচাৰিছে। হয়নে? অঁ, কিবা চাগে মেডিচিনৰ প্ৰয়োজন হৈছে। তোমাৰ পত্নীৰ লগত চিনাকি হ'লে মোৰ দেৰিয়ে হৈ যাব, গতিকে মই গৈ থাকোঁ। ঠিক আছে, তেনেহ'লে মই তোমাৰ আগবঢ়াই। অঁ, তেনেহ'লে। তাকেহে ভাবি পোৱা নাই। কি কথা খুৰা, মানে কিবা ডাঙৰ কথা নেকি? গুণগুণৰ এইটো কথা হলে মানুহে কি ভাবিব?
গোটেই জীৱনটো এনেকৈ অকলে অকলে তোমাৰ কেৱল ছ'চাইটিত আনে কি হ'ব, ভাল হ'বনে বেয়া হ'ব, আমাৰ লগত ষ্টেটাছ মিলিবনে নিমিলিব, সেইবোৰ কথাই প্ৰথমে গুৰুত্ব দিয়া। অহা 4 ছেপ্টেম্বৰৰ পৰা উপভোগ কৰক আপোনাৰ প্ৰিয় চেনেল ৰঙত।